গৰু বিহুৰ দিনাই গৰুৰ সৌন্দৰ্য প্ৰতিযোগিতা। আচৰিত যেন লাগিলেও এয়াই সঁচা। কিছু ব্যতিক্ৰমী চিন্তাৰে টিহুত এইবাৰ অনুষ্ঠিত হৈছে এই গৌ সৌন্দৰ্য প্ৰতিযোগিতা। টিহুৰ ভাৰতীয় হাইস্কুলৰ বাকৰিত এয়া গৰুৰ বাবে সজোৱা আটক ধুনীয়া ৰেম। অসমীয়া গ্ৰাম্য চহা কৃষক সমাজৰ পৰম্পৰাগত বিভিন্ন সামগ্ৰীৰে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে অনুষ্ঠানৰ বাকৰি। এই ৰেম্পতেই গৰাকীৰে সৈতে খোজ দিছে সুন্দৰকৈ সজাই পৰাই অনা গৃহস্থৰ মৰমৰ গৰু। বিহুৱা ডেকাৰ দৰে হৈ পৰিছে হালৰ গৰু বিহুৰ দিনাখন তেওঁলোকেও জুৰিছে বিহু। গৌ সৌন্দৰ্য প্ৰতিযোগিতা উদ্বোধন কৰে অগপৰ যুৱ নেতা দিলীপ কুমাৰ দাসে। গৰু সৌন্দৰ্য প্ৰতিযোগিতাৰ সমান্তৰালকৈ অনুষ্ঠিত হৈছে বিহুৰ অনুষ্ঠান। আপোনালোকে ৰঙালী জ্ঞাপন কৰিলে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী মাননীয় শ্ৰীযুত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিহুৰ পৰা ৰঙালী বিহুৰ উলাগৰ শুভেচ্ছা জ্ঞাপন কৰিলে অসম সন্মানীয় সভাপতি মাননীয় শ্ৰী অতুল বৰাদেৱ ৰঙালী বিহুৰ উলাগৰ শুভেচ্ছা মই জ্ঞাপন কৰিলোঁ। আৰু লগতে গোটেই অসম আৰু বিশ্ববাসীলৈ এই ৰঙালী বিহুৰ হয় আপুনি ঠিকেই কৈছে। আচলতে আহি মই বৰ আপ্লুত হৈছোঁ, ইমান ভাল লাগিছে মই মনে গ্ৰহণ কৰিব পৰা নাই। গৰুৰ সৌন্দৰ্য প্ৰতিযোগিতা আৰু নলবাৰীত প্ৰথম হৈছে নলবাৰী বিহুত, আৰু মই এই অভাজনে প্ৰথম এনেকুৱা ধৰণৰ ইমান সুন্দৰ অনুষ্ঠান এটি উদ্বোধন কৰিবলৈ পাই মই নিজে গৌৰৱ অনুভৱ কৰিছোঁ আৰু উদ্যোক্তাসকলৰ ওচৰত মই কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। নলবাৰীতো এটা ঠাই আছে আপোনালোকে যেনে মানে গো পূজা হয় আজিৰ পৰা আৰম্ভ হৈছে, তাতো মোৰ নিমন্ত্ৰণ আছে। আচলতে তিনিদিনীয়াকৈ এটা কাৰ্যসূচী লৈ গো পূজা হয় আৰু নামনি অসমৰ উত্তৰ পূব ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম গো পূজা গোমাতা পূজা নলবাৰীৰ বৰমৰিকনাখনত হয়। আৰু টিহুৰ পোন প্ৰথমভাৱে আপোনালোক সকলোৱে লগ লাগি আপোনালোকে টিহু গিৰ্দে আৰম্ভ কৰিছে যি গৌ সৌন্দৰ্যটো বৰ ভাল লাগিছে, মই নিজকে আপ্লুত হৈছোঁ, ধন্য মানিছোঁ। আৰু টিহু বাকী ৰাইজে ইমান সুন্দৰ অনুষ্ঠান এটা কৰাৰ কাৰণে সকলোকে মই এই অনুষ্ঠানটো যাতে দীৰ্ঘায়ু হয়, ভৱিষ্যতে ইয়াতকৈ আৰু আতন্ত কৰি সৰ্বাংগ সুন্দৰ এটা অনুষ্ঠান হয় তাৰ কাৰণে মই কামনা কৰিছোঁ আৰু আশা কৰিছোঁ।